ভূপেন বৰাৰ ছবিখন তেখেতে নিজে উদঙাই দিছে। তেখেতৰ সভাপতিৰ যিটো মৰ্যাদা, সভাপতিৰ যিটো পদ, সেই পদটো তেওঁ আজি অসমৰ জনতাৰ আগত এটা, তেওঁলোকে সদায় দাবী কৰে যে কংগ্ৰেছ দলে ভাৰত স্বাধীন কৰিছিল, সেই দলত বহুত সন্মানীয় সভাপতি আছিল। আজি তেওঁৰ যদি ব্যক্তিগত সচিবৰ্গত খুৰা আছে, পইচা আছে, তাৰমানে সেই খুৰাৰ আৰু সেই পইচাৰ অংশীদাৰ তেওঁ নিজে। ৰাইজে সিদ্ধান্ত ল'ব যে এনেকুৱা এজন দাম্ভিক ভূপেন বৰা যিয়ে তেওঁৰ ব্যক্তিগত সচিবৰ তাত খুৰা ৰাখে, টকা পইচা ৰাখিছে, বাকী ৰাইজে সিদ্ধান্ত ল'ব, ৰাইজে ইয়াৰ বিচাৰটো জনাব। আৰু এটা কথা, ভূপেন বৰাই এতিয়া কৈছে যে মানে এনে এইটো এনচাৰ দিব নোৱাৰিম, মোৰ ইমান মগজু ঢুকি নাপায়, ৰাজনীতি আমিও বহু বছৰ কৰিলোঁ, কিন্তু এনেকুৱা অদ্ভুত কথা ভূপেন বৰাৰ মুখৰ পৰা যদি ওলাইছে, সঁচাকৈ ভূপেন বৰাৰ মগজুৰ বিকৃতি হৈছে, ভালকৈ ছাৰ্ভিচিং কৰি লওক মগজু। বোলে লোকসভা শেষে হোৱা নাই, বিধানসভা যদি প্ৰাৰ্থীৰ কথা কয়, যজ্ঞৰ তেওঁ এটা ক'লো কি যজ্ঞৰ তেওঁ বহুত ভাল যজ্ঞ, আমি যে চাৰ্কাছত যজ্ঞৰ আছিল সেইবিলাক চাই আমিও আমোদ পাই আছোঁ, আৰু তেওঁ আমোদ লৈছে, ৰাইজেও আমোদ লৈছে, তেওঁ গম পোৱা নাই তেওঁ কি হৈ আছে, সহন চব গৈ আছে তেওঁ, কিন্তু তেওঁ এনেকুৱা অদ্ভুত অদ্ভুত মন্তব্য ৰাখে, এতিয়া মই কি ক'ম কৈছোঁ, তেওঁৰ মানে কি হৈছে মই গম পোৱা নাই আছোঁ। সুধক আৰু যে মানুহজন আচলতে হৈছে, মানুহজনৰ আচলতে কি হৈছে ৰাইজক সুধক, তেওঁ থাকিব না নাথাকে এতিয়া সভাপতি, মই কি ক'ম, তেওঁ প্ৰাৰ্থী 2026 লোকসভা নিৰ্বাচন চলি থকা সময়ত যদি মই 2026 কেণ্ডিডেটৰ কথা কওঁ, ইয়াতকৈ আৰু কি ক'ম, ইয়াত ক'বলগীয়া ভাষাই নাই। দেখোন এই কংগ্ৰেছৰ মানুহবিলাকে হয় তেওঁক বলিয়া বুলি ভাবিব, নহয় কংগ্ৰেছৰ যিবিলাক কৰ্মী আছে তেওঁ, এনেতো নাহে কৰ্মী, আমাৰ সেইফালেতো নাহে কোনো, আৰু নহ'লে তেওঁ তাতে ৰাজীৱ ভৱনতে ভাড়া চাৰা দি ৰাজীৱ ভৱনটো চলাই থাকক, যি ভাড়া পাব ভালেই পাব, মাটিৰ দাম আছে, মাংস পিছ আপোনালোকৰে হ'ব, নহয় তেওঁ এতিয়া খোলক, নহ'লে তেওঁ উপায়, মানে মই অদ্ভুত পাইছোঁ তেওঁৰ কথাবিলাক, কোনো লিংক কাৰো লগত কাৰো নাই, ডি লিংক হৈ গৈছে তেওঁ, সেইকাৰণে মই কৈছোঁ নিৰ্বাচনটো কিবাকৈ শেষ কৰিব দিয়ক মানুহজনক, এনেওতো তেওঁ বিজেপিতে জইন কৰিম বুলি কৈ আছে, এইবিলাক বকিলে তেওঁক দলৰ পৰা উলিয়াই দিব, আৰু বিজেপিত অহা ৰাস্তাটো তেওঁ মোকলাই আছে।